আজি দিনত কিমান ৰ'দ দিছে চাওকচোন, বাহিৰত মই দেখাইছোঁ আপোনালোকক, ইমান গৰম হৈছে আৰু ৰ'দত বাহিৰত ওলাব পৰা নাই। মই অকণ অকণ দেখাই গৈছোঁ আৰু আজি ব্লগটো সেইকলৈকে চাই যাব। মোৰ ভাল, ইমান গৰম পৰিছে আজি, তো চুলিখিনি মেলা কাৰণটো হৈছে চুলি ধুইছিলোঁ ৰাতিপুৱা, উঠিয়ে চুলিখিনি ধুলোঁ আৰু শুকুৱা নাই, অকণমান মেলি থৈছোঁ, এই গৰমত মেলি থ'ব নোৱাৰি। আৰু এখন টেবুল এইখিনিতে আছে, কৃষ্ণাক অলপ পঢ়াত লাগি আছিলোঁ আৰু এতিয়া তাইক গা ধুবলৈ মাছে, গা ধুৱাই বাথৰুমত ৰাখি থৈ আহিছোঁ আৰু ময়ো তাইক গা ধুৱাই কৰি খানাটো খোৱাব হ'ল। বাকী আপোনালোকে ভালে আছে সকলো? আৰু এতিয়া কৃষ্ণাক মই উলিয়াই আনি আৰু ড্ৰেছ চেঞ্জ কৰি আকৌ কথা পাতি আছোঁ। আৰু এতিয়া আহি গ'লোঁ, মই কৃষ্ণাক আনিছোঁ গা ধুৱাই কৰি। কৃষ্ণা কৃষ্ণা আজিকালি অকণমান বদমাছ হৈছে, বেছি নহয় অকণমান। আৰু এতিয়া আমি আবেলি কিবা এটা খাবলৈ বনাব দিম, মোৰ লগত আজি পাৰ্টনাৰটো বেলেগ মানে অকমান আমি বনাইছো এচামুচমান ময়দা, এচামুচমান দিছোঁ, আগতে বনোৱা নাই কাৰণে দিছোঁ, যিবিলাকে বনাই আছে তেওঁলোকে নিদিয়ে বাৰু। অকণমান মই বেকিং দিছোঁ, অকণমান অকণমান দিছোঁ, এতিয়া মই বনাবলৈ আহিলোঁ, কৃষ্ণাই কিবা এটা খাম ক'লে, তাইৰ বাবে কিবা এটা বনাব আহিলোঁ, কিন্তু কৃষ্ণাটো লগত থাকি আপোনালোকে জানে তাইক, মই সেইকাৰণে ওচৰত বহাই লৈছোঁ। মই এখন টেৱাত এনেদৰে চেনি গলাই লৈছোঁ, কেৰামেল বনাই লৈছোঁ। আপোনালোকে নিশ্চয় এতিয়া গম পাইছে মই কি বনাব খুজিছোঁ, মই চাগে নকলে হ'ব হয়নে বাৰু, আৰু কেনেদৰে মই বনাওঁ আপোনালোকে চাই যাওকচোন শেষলৈকে, আৰু মোক কমেণ্ট কৰি জনাব মই কি বনাব খুজিছোঁ। সোধা এইডোখৰতে যদি আপোনালোকে কোনোবাই চাইছে এইডোখৰলৈকে মই কি বনাব খুজিছোঁ, এনেও টাইটেলৰ নাম কিন্তু এতিয়া মই আহিলোঁ, এইটো গেছত ৰখাই মই কাপোৰ নিব আহিছোঁ কৃষ্ণাৰ লগত ওপৰলৈ। আৰু ওপৰলৈ আহোঁতে ওপৰৰ চকচোন চিনেৰিটো ইমানেই ধুনীয়া লাগিছে, মই ভাবিলোঁ অকণমান এইডোখৰতে দেখাই দিওঁ আপোনালোকক। আৰু সঁচাকৈ মই ওপৰত আহি অলপ টাইম কেতিয়াবা ওপৰলৈ চাই এনেকৈ বহোঁ, ইমান ভাল লাগে পৰিৱেশটো।
kapur kita ni, tar pasal mau dekhai su, kami khabale lu abastu, kenapa kamu ni se? Ito kote kisna apna loko karone 1-2 thikita gahe honai sila mo kintu voice to nidi lo taeng mute kwe dilo apna loke ki koi che hirke sae apna loke common wow wow this is me ya kami akan bahaya lelai hilu, apa nak lakukan? Nya gorom ke nukah? Maya timan gorom purise, kerana kami akan time dua jam ni bahaya dan kedua, ulai asu timan gorom purise betulot. Nomai ni dulu kisah ni akan hiji segi ya, hiji kulit dia. Tu itu akan di freezer rakim ye. Mama aku kini. Tapi cote, itu khabar lembab. Itu freezer rakun ke makan time. Wow. Bunyi lekin tu mood keramel tu kuman itu. Wow. Biar. Wow. Tisu bo, cakap. Aduh. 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 Ad ya ekta kerah hitam moy tel taki kusila tatte moy pinas bhaji aru pas puron di ikhne bhaji lasto poyjai tur moy Krishna imane dikda koyile moy bhaji bonwai lor mister dilu ahe babe video tu koralo gondogol hoibol lasto le ya dekhiste ne sabji tu pura hiji goise aru yat moy ta pani didi aku pun bosan mau dekapan wayu, kisnae
আপোনালোকে জানে কৃষ্ণা মনে করে এটা মই কৃষ্ণা কুছৰ ৰুটি আছে সবকে ডাঙৰ কথা হৈছে এটো কুছৰ ৰুটি আছে তথাপিতো কামটোটো কৰিব লাগিব ন আৰু ইয়াত মই ইয়াত পানী দি দিম এটো উতল আহিলে মই ইয়াত মাছ দি দিম মাছৰ জোল কৰি মই খাই বেয়া পাওঁ বহুতে কয় মাছৰ জোল কৰি খাব লাগে কিন্তু মই বেয়া পাওঁ তো মই কি কৰিম ইয়াত মাছৰ মূৰটো দিম মই মাছৰ মূৰটোহে দি দিম কিয়নো মাছৰ জোল খাই মই ভাল নাপাওঁ সেইবাবে আৰু আগতে মই এইটো ষ্টাইলতে তিয়ঁহৰ লগত মাছ বনাইছিলোঁ প্ৰথম যেতিয়া মই ব্লগ কৰিছিলোঁ মই যদি আপোনালোকে চোৱা নাই মই তাৰ আই বটনত মই তাৰ লিংকটো দি দিম আপোনালোকে চাব পাৰিব আৰু এয়া দেখিছেনে এতিয়া অলপ দেৰি উতলোৱাৰ পিছত মই এইটো ৰাখিম নমাই পেলাই এয়া মোৰ আজি ৰেডি হৈ গ'ল গধূলি সাজত জাতিলাওৰ লগত মাছৰ মোৰ জোল আৰু আপোনালোকে যদি কোনোবাই খাই ভাল পায় লাইক এটা কৰি দিব আৰু কমেণ্ট এটা কৰিব দি এডোখৰলৈকে ভিডিঅ'টো কোনোবাই চালে আৰু আজিলৈ মই ইমানটা সামৰণি মাৰিছোঁ আজিলৈ আহোঁ ধন্যবাদ।